আৰু এটা কথাত মই আজি আপোনালোকক কৃতজ্ঞতা জনাব খুজিছো যোৱা কেইবাটাও ব্ৰডকাষ্টত মই আপোনালোকক ভাৰতীয় জনতা পাৰ্টীৰ সদস্যতা অভিযানৰ সময়ত সদস্যতা পদ ল'বৰ বাবে আহান জনাইছিলো আমাৰ বি টি আৰৰ চি এম নিতুল স্বৰ্গীয়াৰীও এই ব্ৰডকাষ্ট চাই আছে এতিয়া মই প্ৰসংগলৈ উভতি গৈছো ব্ৰডকাষ্টৰ সময়ত মই আপোনালোকক অনুৰোধ কৰিছিলো যে আপোনালোক ভাৰতীয় জনতা পাৰ্টীৰ সদস্যতা গ্ৰহণ কৰক দুই হাজাৰ ঊনৈছ চনত ভাৰতীয় জনতা পাৰ্টীৰ সদস্যতা গ্ৰহণ কৰা লোকৰ সংখ্যা আছিল ওঠৰ লাখ আজিৰ দিনটোত সদস্যতা অভিযানে পঁয়ত্ৰিশ লাখৰ সংখ্যা পাৰ কৰিলে মই আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ সকলো কাৰ্যকৰ্তাকে পুনৰ এবাৰ অভিনন্দন জনাইছো আৰু সদস্য পদ গ্ৰহণ কৰা আটাইকে ভাৰতীয় জনতা পাৰ্টীৰ মঞ্চলৈ স্বাগতম জনাইছো এই সদস্যতা অভিযান পঁচিছ তাৰিখলৈ চলি থাকিব হয়তো আৰু দুটা এটা দিন বঢ়াব মই আশা কৰোঁ যে আমাৰ এই সদস্যতা অভিযানৰ সময়ছোৱাত এতিয়ালৈকে যিসকলে ভাৰতীয় জনতা পাৰ্টীৰ সদস্যতা গ্ৰহণ কৰা নাই তেওঁলোকেও যাতে আমাৰ দলটোৰ সদস্যতা গ্ৰহণ কৰে এখন শক্তিশালী ভাৰত আৰু এখন বিকশিত অসম আমাৰ লক্ষ্য এই লক্ষ্য সফল কৰাৰ বাবে মই আপোনালোকৰ ওচৰত পুনৰ এবাৰ অত্যন্ত বিনম্ৰতাৰে ভাৰতীয় জনতা পাৰ্টীৰ সদস্য পদ গ্ৰহণ কৰিবলৈ আহান জনাম অসমৰ একাংশ সংবাদ মাধ্যমৰ লগত কিবা কাৰণত মোৰ আইডিয়লজি নিমিলে আৰু তেওঁলোকৰ লগত ৰাজনীতি আৰম্ভ কৰাৰ দিনাখনৰ পৰাই মই যুঁজ দি আছোঁ সেইকাৰণে কেতিয়াবা মোৰ ল'ৰাকো আক্ৰমণ কৰে মোৰ ছোৱালীকো আক্ৰমণ কৰে মোৰ পৰিয়ালকো আক্ৰমণ কৰে মোকো আক্ৰমণ কৰে মই এই আক্ৰমণবিলাক আশীৰ্বাদ হিচাপে লওঁ কাৰণ প্ৰত্যেকটো কথাত আমি এটা দায়বদ্ধতা মনত ৰাখিব লাগিব যে অসমৰ নতুন প্ৰজন্মৰ প্ৰতি আমাৰ দায়বদ্ধতা কুৱেশ্যন পেপাৰ লীক হৈছে আপুনি কওক যাওক অনুসন্ধান কৰক বিষয়টো কি বুজি চাওক একো নকৰাকৈ ব্ৰেকিং নিউজ যদি মই আকৌ কৈছো ৰাতিয়ে যদি কেইবাজনো ব্যক্তিয়ে যদি আত্মহত্যা কৰি পেলালেহেতেন কেইবাজনো ছাত্ৰ ছাত্ৰীয়ে আত্মহত্যা কৰিলেহেতেন লাষ্টতটো কথাটো অসত্য বুলিয়েই প্ৰমাণ হ'ল সত্যতাটো তাত নাথাকিল মই সংবাদ মাধ্যমক আকৌ এবাৰ আহ্বান জনাম আপোনালোকৰ শত্ৰু একাংশ শব্দটো মই আকৌ কৈছো একাংশ সংবাদ মাধ্যম আপোনালোকৰ শত্ৰু হিমন্ত বিশ্ব শৰ্মা মোৰ লগত আপোনালোকে যুঁজক মোক যি লিখে লিখক অসমৰ নতুন প্ৰজন্মক আপোনালোকে তেওঁলোকৰ যি আশা আকাংক্ষা তাক ধলিচ্যাত কৰিবৰ বাবে চেষ্টা নকৰিব এটা স্বচ্ছ আৰু নিকা পৰীক্ষা পতাৰ বাবে টেটৰ নিযুক্তিৰ পৰা আজিলৈকে মই অহৰহ সংগ্ৰাম কৰি আহিছো কিছুমান চাকৰি পোৱা ল'ৰা ছোৱালীয়ে কয় আমিতো মেৰিটত পালো এই মেৰিটত চাকৰি দিবৰ কাৰণে টেটৰ পৰীক্ষাৰ সময়ত সেই সময়ৰ মুখ্যমন্ত্ৰীৰ সৈতে মই যুঁজিবলগীয়া হৈছিলে পৰা মাদানী পৰিয়ালৰ সৈতে যুঁজিবলগীয়া হৈছিলে আৰু সৌ সিদিনা এডিয়াৰি পৰীক্ষাটো স্বচ্ছ কৰিবলৈ একাংশ লোকৰ সৈতে মই যুঁজিবলগীয়া হৈছিল সাতাইশ তাৰিখে চেবাক আপোনালোকে আবেদন কৰিব পাৰিব মাত্ৰ পঞ্চাছ টকা দি যে আপোনালোকে যিখন অ' এম আৰ চিত লিখিছিলে সেই অ' এম আৰ চিটৰ এটা ফটো কপি আপোনালোকক লাগে বুলি অৰ্থাৎ আপোনালোকে লিখি থৈ অহা অ' এম আৰ চিটখন সাতাইছ তাৰিখৰ পৰা ছেবাৰ কাৰ্যালয়ত আবেদন কৰি ছেবাই তাৰ ধুনীয়া বিজ্ঞাপন দিব কেনেকৈ এডভাৰ্টাইজ কেনেকৈ আবেদন কৰিব লাগে আপোনালোকে চেণ্টাৰত জমা দি থৈ অহা অ' এম আৰ চিটটো এইবাৰ আপোনালোকে পঞ্চাছ টকা জমা দি ছেবাৰ পৰা লৈ আহিব পাৰিব ফটো কপিৰ খৰচ পঞ্চাছ টকা ঘৰত লৈ আহি অ' এম আৰ চিটটো এইবাৰ আপোনালোকে পৰীক্ষা কৰিব পাৰিব যে মই শুদ্ধ উত্তৰ দি আহিলো নে নাই শুদ্ধ উত্তৰটো কি আঠাইশ তাৰিখে আমি এনচাৰ কিটো ছেবাৰ ৱেবচাইটত আমি প্ৰকাশ কৰিম অৰ্থাৎ সাতাইছ তাৰিখৰ পৰা আপোনালোকে অ' এম আৰ চিটখন আবেদন কৰি ছেবাৰ পৰা ল'ব পাৰিব আঠাইছ তাৰিখে ছেবাৰ ৱেবচাইটত এনচাৰ কি প্ৰত্যেকটো প্ৰশ্নৰ উত্তৰ কি হোৱা উচিত তাকো আপোনালোকে চাব পাৰিব অৰ্থাৎ ঘৰতে বহি মইনো কিমান নম্বৰ পালো অ' এম আৰ চিটখন হাতত উলিয়াই লওক এনচাৰ কি লগত মিলাই চাওক আৰু এশৰ ভিতৰত পঞ্চাছৰ ভিতৰত মই কিমান নম্বৰ পালোঁ সেয়া ঘৰতে বহি মই হিচাপ উলিয়াই ল'ব পাৰিম অৰ্থাৎ ৰিজাল্ট দিয়ালৈ অপেক্ষা কৰিবই নালাগে ভাৰতৰ কোনো প্ৰদেশতে এনেকুৱা সিদ্ধান্ত আগত গ্ৰহণ কৰা হোৱা নাছিল অ' এম আৰৰ কপিও পাব আৰু এনচাৰ কিটো উপলব্ধ হ'ব এতিয়া আৰু এটা আমি স্বচ্ছতাক আৰু এখোজ আগুৱাই লৈ যাব খুজিছো এনচাৰ কিটো আপোনালোকে চালে চাই পেলাই মনত খুদুৱনি লাগিলে যে এইটো প্ৰশ্নৰ এইটোতো উত্তৰ নহয় উত্তৰটো বেলেগহে হ'ব লাগিছিলে পাঁচশ টকা দি আপোনালোকে ছেবাক জনাব পাৰিব যে আপোনালোকে প্ৰস্তুত কৰা উত্তৰটো ভুল হৈছে উত্তৰটো আচলতে পঞ্চপাণ্ডৱৰ তৃতীয়জন সন্তান ভীম নহয় অৰ্জুন ছেবাই ভীম বুলি এনচাৰ কিট লিখিলে আপোনালোকে শুদ্ধ কৰি দিলে চেবাক যে আপোনালোকৰ এন্সাৰ কিটো ভুল আচলতে পঞ্চপাণ্ডৱৰ তৃতীয়জন অৰ্জুন অৰ্থাৎ আপোনালোকে ছেবাক এটা ভুল শুধৰাই দিলে তৎকালীনভাৱে সেই পাঁচশ টকাটো আপোনালোকে উভতাই পাব পাঁচশ টকা আমি এইকাৰণেই ফিজ লৈছো নহলে সকলোৱে এনচাৰ কিটো ভুল বুলি হাৰাশাস্তি কৰাৰ ৰাস্তাও ল'ব পাৰে যাতে হাৰাশাস্তি কৰাৰ ৰাস্তা নলয় সেইবাবে আমি এটা পাঁচশ টকা ল'ম কিন্তু যদি আপোনালোকৰ পৰামৰ্শ শুদ্ধ হয় আমি সেই পাঁচশ টকাটো দিম অৰ্থাৎ আজি মই স্বচ্ছতাৰ দিশত তিনিটা কথা কলো অহা সাতাইছ তাৰিখৰ পৰা স্বচ্ছ পৰীক্ষাৰ ক্ষেত্ৰত মই তিনিটা নতুন সিদ্ধান্ত আজি মই ঘোষণা কৰিলো এটা হ'ল যে আপোনালোকে অ' এম আৰ চিটটো যিটো চিটত আপোনালোকে আনচাৰ কৰি আহিছে তাৰ ফটো কপিটো অহা সাতাইছ তাৰিখৰ পৰা আপোনালোকে সংগ্ৰহ কৰিব পাৰিব ছেবাৰ কাৰ্যালয়ৰ পৰা তাৰ প্ৰচিডিউৰটো বিজ্ঞাপনত আহিব পঞ্চাছ টকা দি আবেদন কৰিব লাগিব পঞ্চাছ টকাও ফটো ষ্টেটৰ খৰচ দ্বিতীয়তে আঠাইশ তাৰিখে আপোনালোকে এনচাৰ কিটো পাব যাতে অ' এম আৰ আৰু এনচাৰ চিটটো মিলাব পাৰে আৰু এনচাৰ কিটোত যদি আপোনালোকে কিবা ভুল দেখে সেইটোও আপোনালোকে ছেবাক জনাব পাৰিব পাঁচশ টকা দি আৰু আপোনাৰ পৰামৰ্শ বা আপোনালোকে আপুনি যিটো ভুল বুলি কলে সি যদি বিশেষজ্ঞসকলে সঁচাই ভুল বুলি কয় আমি আপোনাক সেই পঞ্চাছ টকাটো পাঁচশ টকাটো আমি উভতাই দিম একাংশ পৰীক্ষাৰ্থীয়ে আমাক প্ৰশ্ন কৰিছিল যে অ' এম আৰ চিটত ফটো কিয় দিছে মই চালো অন্ধ্ৰ প্ৰদেশ মহাৰাষ্ট্ৰ আজিকালি সকলো ৰাজ্যৰ পৰীক্ষাত অ এম আৰ চিটৰ লগত ফটো দিয়ে যাতে পৰীক্ষাত অৱতীৰ্ণ হব নোৱাৰে আজি মই ছেবাৰ বিষয়াসকলৰ লগত কথা পাতিছিলো তৃতীয় শ্ৰেণীৰ অ এম আৰ চিট ইতিমধ্যে বনোৱা হৈ গল ড্ৰাইভাৰ বা তৃতীয় শ্ৰেণীৰ আন পোষ্টৰ কাৰণে আপোনালোকৰ মনোভাৱক কাৰণ বহুতে কৈছিল যে আমাৰ আইডেণ্টিটিটো ৰিভিল হ'ব পাৰে আপোনালোকে কোৱা কথাটো নিশ্চয় কিছু মেৰিট আছে সেই ভৱিষ্যতৰ ৰিক্ৰুইটমেণ্ট পৰীক্ষাত এ ডি আৰিৰ পৰীক্ষাত অ' এম আৰ চিতত ভৱিষ্যতে ফটো লগোৱা অ' এম আৰ চিত ব্যৱহাৰ নকৰিবলৈ মই চেবাক পৰামৰ্শ দিছোঁ তেওঁলোকে মোক কৈছে যে ছাৰ ঊনত্ৰিছ তাৰিখৰ পৰীক্ষাত এয়া সম্ভৱ নহ'ব কিন্তু নৱেম্বৰৰ পৰা যি অক্টোবৰত যি আমাৰ পৰীক্ষা হ'ব তাত আমি অ' এম আৰ চিতত ফটো নাৰাখো অৰ্থাৎ এইখন চৰকাৰক কোনোবাই ইতিবাচক সমালোচনা কৰিলে ইতিবাচক পৰামৰ্শ দিলে তাক গ্ৰহণ কৰাৰ সততা আৰু সাহস আমাৰ আছে কাৰণ মই সদায় বিশ্বাস কৰোঁ মুখ্যমন্ত্ৰী বা চৰকাৰ ৰাইজৰ ওপৰত নহয় মুখ্যমন্ত্ৰী বা চৰকাৰ ৰাইজৰ তলত